Assam will complete planting 10 crore trees in 5 years since 2016, Assam Forest, Fisheries and Excise Minister Parimal Shukla-Baidya said on Tuesday. As many as 24 biodiversity parks have been set up in areas where trees have been cut or in degraded land areas. The operations against illegal tree felling and trade in illegal wood is on in full swing. Crores of rupees as fine has been imposed on many illegal wood traders. Several trucks carrying wood illegally has been seized. The minister called on the people of the state to work towards conservation of forests and stay vigilant about illegal cutting of trees. The minister spoke after inaugurating the World Wetland Day celebrations in Guwahati. আপোনালোকে দেখিছে যে যদি গছৰ সংৰক্ষণৰ কথা কয় তেনেহলে আমি যোৱা বছৰলৈকে 8 কোটি জোপা গছ লগাইছো আৰু এই বছৰে ষ্টেটিষ্টিক্সটো আহিবলৈ বাকী আছে বাট আমি ভাবো যে 10 কোটি জোপা গছ আমি এবাৰ মানে 5 বছৰৰ ভিতৰত আমি লগাবলৈ সক্ষম হৈছো ইয়াতে আমাৰ যি ঠাইত মানে গছ কাটা হৈছিল বা ডিগ্ৰেডেড ল্যান্ড আছিল ইয়াতে আৰু বিভিন্ন ঠাইত যেনেকৈ আমি অলপতে 24খন আমি বায়োডাইভাৰ্চিটি পাৰ্ক সাহিত্য মনীষী উপবন নামেৰে আমি আৰম্ভ কৰিছোঁ ইয়াত মই প্ৰায় 17-18টাত গ'লোঁ আৰু আৰম্ভণি হ'ল বাকীবিলাকো অলৰেডি কাম চলি আছে বা আৰম্ভণি হ'ব অলপতে তো 24খন আমি এই ঠিক তেনেকুৱা সংৰক্ষণৰ ক্ষেত্ৰত আপোনালোকে দেখিছে যে আমি কৈছোঁ যে 1000 ডিফাৰেণ্ট স্পেচিজৰ গছ আমাৰ এই যিটো সাহিত্য মনীষী উপবনত থাকিব আৰু আপুনি যি কথাটো কৈছে হয় আমি দেখিছোঁ যে আমাৰ চৰকাৰ অহাৰ আগতে গছ ধ্বংস কৰাৰ এটা প্ৰৱণতা আছিল আজিৰ দিনতো যদি আপুনি দেখে যে যোৱা 5 বছৰত আমি বহুতখিনি গাড়ী বহুতখিনি কাঠ আমি জব্দ কৰিছোঁ আৰু খালি জব্দ কৰা নহয় আমি কোটি কোটি টকা আমি পেনাল্টি ইম্পোজ কৰিছোঁ যাতে চোৰা কাৰবাৰীবিলাক যাতে অন্তত এই এই গছ ধ্বংস কৰাৰ ক্ষেত্ৰৰ পৰা বিৰত থাকে তাৰ কাৰণে আমাৰ প্ৰয়াস আছে থাকিব আৰু অব্যাহত থাকিব আৰু আপোনালোকৰ জৰিয়তে আপোনাৰ জৰিয়তে মই এই কথাটোৱে ক'ব বিচাৰিছোঁ সমাজ ব্যৱস্থাত যে আহক আমি গছবিলাক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত খালী বিভাগৰ ওপৰত গুৰুত্ব নিদি আমি গোটেইখিনিয়ে মিলি যাতে সংৰক্ষণ দিব পাৰোঁ কোনো ঠাইত যদি মানে অবাধে বা অবৈধভাৱে গছ কাটে তেনেহ'লে আপোনালোকে দয়া কৰি আমাক জনাব আমি চেষ্টা কৰিম যাতে আমি তেওঁলোকক কৰায়ত্ব কৰিব এতিয়াও আমি বহুতখিনি গাড়ী আমি জব্দ কৰিছোঁ আজি গুৱাহাটীৰ মাজমজিয়াতো যদি আপোনালোকে খবৰ লয় আপোনালোকে দেখিব যে যোৱা ধৰক 2020ত আমি কিমানখিনি গাড়ী জব্দ কৰিলোঁ কম্পাউণ্ড কৰিলোঁ কিমানখিনি আমি আমি আমাৰ চৰকাৰী ৰাজস্ব তেওঁলোকৰ পৰা পেনাল্টিৰ জৰিয়তে আদায় কৰিলোঁ এই কথাটো আপোনালোকে যদি সোধে আমি পেপাৰ আমি কৈ দিব পাৰিম